আৰু এটা ভাল কামত এইকেইদিন মই লাগি আছো গাঁৱে ভূঞে কিছুমান মানুহ জন্ম হৈছে দুখীয়া মানুহৰ পৰা সুদত টকা দিয়ে আৰু দহ পাৰ্চেণ্ট বিছ পাৰ্চেণ্ট সুদত টকা লয় ন ইয়াতো সোৎখুৰ আছে নে নাই ধেমাজিত এতিয়া মই দালালৰ পিছত সিদ্ধান্ত লৈছোঁ যে অসমত সোঁতখোৰবিলাক থাকিব নালাগে গতিকে আপোনালোকৰ যদি কোনোবাই কাৰোবাৰ পৰা আপোনালোকে সুদত টকা লৈছিলে সেই খোতখোৰবিলাকৰ নাম পুলিচক দি দিব আমি তেওঁলোকক অলপ অলপ চৰকাৰৰ ঘৰত লৈ লৈ গৈ আছো যে আপোনালোকে আমাৰ লগত থাকক কেইদিনমান এতিয়ালৈকে দুশজনমানক লৈ গ'লো কিন্তু আৰু বহুত লৈ যাব লাগিব দুখীয়া মানুহক এশ টকা ধাৰ দিয়ে দি কয় মাহত দহ টকা দিব লাগিব মাহত বিছ টকা দিব লাগিব এইটো কিবা চিষ্টেম হ'ল নেকি কওকচোন এতিয়া লাহে লাহে আমি অসমখনত চব জংঘল চাফ কৰিম একো জংঘলে থাকিব নিদিওঁ একো সন্মুখত আমি জংঘল থাকিব নিদিওঁ আমাৰ অসমখনত ভাৰতবৰ্ষৰ এখন সৰ্বশ্ৰেষ্ঠ আমি ৰাজ্য বনাব লাগিব মিলি পেলাই সকলোৱে লগ হৈ পেলাই আৰু সেইকাৰণে আপোনালোকে সকলোৱে আমাক সহযোগিতা কৰিব আৰু এটা ভাল কামত এইকেইদিন মই লাগি আছো গাঁৱে ভূঞে কিছুমান মানুহ জন্ম হৈছে দুখীয়া মানুহৰ পৰা সুদত টকা দিয়ে আৰু দহ পাৰ্চেণ্ট বিশ পাৰ্চেণ্ট সুদত টকা লয় নহয় ইয়াতো সোঁতখুৰ আছে নে নাই ধেমাজিত এতিয়া মই দালালৰ পিছত সিদ্ধান্ত লৈছো যে অসমত সোঁতখোৰবিলাক থাকিব নালাগে গতিকে আপোনালোকৰ যদি কোনোবাই কাৰোবাৰ পৰা আপোনালোকে সুদত টকা লৈছিলে সেই সোঁতখোৰবিলাকৰ নাম পুলিচক দি দিব আমি তেওঁলোকক অলপ অলপ চৰকাৰৰ ঘৰত লৈ লৈ গৈ আছো যে আপোনালোকে আমাৰ লগত থাকক কেইদিনমান এতিয়ালৈকে দুশজন মানক লৈ গলো কিন্তু আৰু বহুত লৈ যাব লাগিব দুখীয়া মানুহক এশ টকা ধাৰ দিয়ে দি কয় মাহত দহ টকা দিব লাগিব মাহত বিশ টকা দিব লাগিব এইটো কিবা চিষ্টেম হ'ল নেকি কওকচোন এতিয়া লাহে লাহে আমি অসমখনত চব জংঘল চাফ কৰিম একো জংঘলে থাকিব নিদিওঁ একো সন্মুখত আমি জংঘল থাকিব নিদিওঁ আমাৰ অসমখনক ভাৰতবৰ্ষৰ এখন সৰ্বশ্ৰেষ্ঠ আমি ৰাজ্য বনাব লাগিব মিলি পেলাই সকলোৱে লগ হৈ পেলাই আৰু সেইকাৰণে আপোনালোকে সকলোৱে আমাক সহযোগিতা কৰিব আৰু এটা ভাল কামত এইকেইদিন মই লাগি আছো গাঁৱে ভূঞে কিছুমান মানুহ জন্ম হৈছে দুখীয়া মানুহৰ পৰা সুদত টকা দিয়ে আৰু দহ পাৰ্চেণ্ট বিছ পাৰ্চেণ্ট সুদত টকা লয় ন ইয়াতো সোৎখুৰ আছে নে নাই ধেমাজিত এতিয়া মই দালালৰ পিছত সিদ্ধান্ত লৈছো যে অসমত সোঁতখোৰ বিলাক থাকিব নালাগে গতিকে আপোনালোকৰ যদি কোনোবাই কাৰোবাৰ পৰা আপোনালোকে সুদত টকা লৈছিলে সেই সুতখুৰবিলাকৰ নাম পুলিচক দি দিব আমি তেওঁলোকক অলপ অলপ চৰকাৰে ঘৰত লৈ লৈ গৈ আছো যে আপোনালোকে আমাৰ লগত থাকক কেইদিনমান এতিয়ালৈকে দুশজন মানক লৈ গলো কিন্তু আৰু বহুত লৈ যাব লাগিব দুখীয়া মানুহক এশ টকা ধাৰ দিয়ে দি কয় মাহত দহ টকা দিব লাগিব মাহত বিশ টকা দিব লাগিব এইটো কিবা চিষ্টেম হ'ল নেকি কওকচোন এতিয়া লাহে লাহে আমি অসমখনত চব জংঘল চাফ কৰিম একো জংঘলে থাকিব নিদিওঁ একো সন্মুখত আমি জংঘল থাকিব নিদিওঁ আমাৰ অসমখনক ভাৰতবৰ্ষৰ এখন সৰ্বশ্ৰেষ্ঠ আমি ৰাজ্য বনাব লাগিব মিলি পেলাই সকলোৱে লগ হৈ পেলাই আৰু সেইকাৰণে আপোনালোকে সকলোৱে আমাক সহযোগিতা কৰিব